আলোচনাৰ পৰিপন্থী নহয় আলফা স্বাধীন দিল্লীত ত্ৰিপাক্ষিক শান্তি চুক্তিৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আলফা স্বাধীনৰ মুখ্য সীনাধ্যক্ষ পৰেশ বৰুৱাই বন্দী হৈ আলোচনা কৰিলে এনেকুৱা হয় বুলি তাৎপৰ্যপূৰ্ণ আলফা স্বাধীনৰ মুখ্য সীনাধ্যক্ষ গৰাকীৰ লগতে পৰেশ বৰুৱাই কলে যে শক্তি চাইহে ভক্তি দিল্লীত কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ সৈতে হোৱা আলফা ত্ৰিপাক্ষিক চুক্তিক লৈ আলফা স্বাধীনৰ খং খোভ আক্ষেপ বা সন্তুষ্টি নাই বুলিও মন্তব্য পৰেশ বৰুৱাৰ বিচলিত হোৱা নাই ক্ষোভিত হোৱা নাই কি কাৰণে বুলি কলে আমি এই গোটেই যিসকল যেতিয়াই সংযুক্ত মুক্তি বাহিনী অসম মানে বা অসমৰ নেতাসকলে যেতিয়া যিটো একদম মানে ক'ৰ ইছু ক'ৰ বিষয় নীতি আদৰ্শ বিষয়জন দি আলোচনালৈ ঢাপলি মেলিলে বিশেষকৈ যিটো জাতীয় অভিৱৰ্তন জাতি জাতীয় অভিৱৰ্তনৰ দ্বাৰা যিবিলাক সিদ্ধান্ত লৈ আলোচনাই আগবাঢ়িলে এতিয়াৰ পৰাটো আমি কৈ আহিছো যে এইটো এৰেঞ্জ মানে চাৰেণ্ডাৰ ইয়াৰ প্ৰক্ৰিয়াটো এনেকুৱা হব ৰিজাল্ট ইয়াৰ যিটো ফল ফলটো কিন্তু শূন্য কোঠাতেই থাকিব এই কথাটো প্ৰমাণিত হৈছে সেইকাৰণে আমি ইয়াৰ কাৰণে খুব সেইকাৰণে আকৌ বা গৈছে ইয়াৰ কাৰণে আমি ক্ষোভিত নহয় ইয়াৰ কাৰণে বিচলিত নহয় আমি হতাশো নহয় আচৰিত হোৱা নাই আমি সেইকাৰণে এইটো ইয়াৰ ওপৰত আমাৰ কি পাব কি নাপাব এইটো আমি কমেণ্ট দিয়াৰ প্ৰয়োজনীয় অনুভৱ কৰা নাই আৰু সেইকাৰণে এটা কথাই কবলৈ বিচাৰিছো গোটেই বিষয়টো যিহেতু নেকি সংযুক্ত মুক্তি বাহিনী অসমৰ নেতাসকলে এৰ স্বাক্ষৰ কৰিছে এই স্বাক্ষৰ এই স্বাক্ষৰ কৰাৰ যখন চুক্তি হয়েছে এই জাস্ট এটা শব্দ কব এক মানে এই শব্দটো এই দুটা শব্দতে কবলে এই কারণে বিচার মানে ডিসক্রেপটিভ বলে ডিসক্রেপটিভ শব্দটা কে ব্যবহার লেস ডিসক্রিপটিভ কিয় কবলে গেছো এই এই শব্দটো হয়েছে যে থাকিব থাকিবলৈ গছিল ইয়াৰ যদি ব্যাখ্যা থাকিবলৈ গছিল জিতুনি কি ইয়াৰ লাভালাভৰ কিটো হৈছে কি পাইছে কি নাই ইখিনি কোনো ধৰণৰ এটা উল্লেখ নাই লগতে যিখন অকম মান সমুকৈ সমুকৈ জিতু উল্লেখ কৰিছে এটো এটো এনেগা কিবা কিবা আপাকে যে ইকনমি পেকে পেকে কথা কৈছে আৰু এইটো কাৰণে যে 14 টা 14 টা বছৰ ইমান দিঘল যাব সেই কাৰণে মই মানে মোল টিত যিটো মই শব্দ ব্যৱহাৰ কৰিছো এইটো প্ৰযোজ্য হয় ৰাজনীতিৰ মেৰ পাকত সোমাই গ'ল ৰাজনৈতিক নেতাসকলো নোচোৱাই অন্যান্য ফালে গভ অফ ইণ্ডিয়াও সিহঁতে এলাগি কৰি চৈধ্য বছৰ চৈধ্যটা বছৰ পাৰ কৰাই আছিলে এই বস্তুটো প্ৰথমেই কংগ্ৰেছে পাৰিলেহেঁতেন কংগ্ৰেছৰ হাত কংগ্ৰেছ যেতিয়া আহিছে কংগ্ৰেছে কিন্তু কেৱল মাত্ৰ ডিভাইড এণ্ড ৰুল কৰি পিনি এই থাপ থাপি থোপা মাৰি ৰাখিলে কংগ্ৰেছৰ তাৰ সময়টো এনেকৈ পাৰ কৰাই ললে কংগ্ৰেছে ইয়াৰ পৰা সেইটো সময় যেতিয়া আহ দুহেজাৰ দহত এঘাৰত ওলাই আহে এঘাৰ চব এইবিলাক চলি আছিলে কংগ্ৰেছে ভাবিছে আকৌ এইটো টান্স মানে আহিমেই সেইকাৰণে ইমান ইম্পৰ্টেণ্ট দিয়া দিয়া নাছিলে যিহেতু ডিভাইড এণ্ড ৰুল কৰি ললে এতিয়া পোনে পোনে পুনৰবাৰ আপোনালোকক লৈ যাম গুৱাহাটী বিমান বন্দৰলৈকে উপস্থিত আছে তাত আমাৰ সাংবাদিক হিৰক জ্যোতি মালাকাৰ হিৰক আপোনাৰ ওচৰলৈ আহিছো তাত ইতিমধ্যে যিহেতু আলফাৰ দলটো আহি পাইছেহি তেওঁলোক আহ সম্ভৱতাৰ কিছু সময় পূৰত যিকোনো মুহূৰ্ততে তেওঁলোক হয়তো ওলাই আহিব আমি হিৰকজ্যোতি মালাকাৰৰ সৈতে সংযোগ স্থাপন কৰি আছো আলোচনা পন্থী আলফাৰ যি বৈঠক ইতিমধ্যে চুক্তি হৈ গ'ল তাৰ বিপৰীতে কোনো ধৰণৰ খং আক্ষেপ বা তেনেকুৱা ধৰণৰ কোনো কথা নাই বুলি পৰেশ বৰুৱাই মন্তব্য এটা কৰিলে সেয়াও যথেষ্ট তাৎপৰ্য সেই দিশটো তাৎপৰ্য আছে আৰু লগতে গুৱাহাটী বিমান বন্দৰত এতিয়া আলোচনা পন্থী আলফাৰ সৈতে যি চুক্তি হ'ল আলফাৰ দলটো আহি উপস্থিত হৈছেহি আৰু এই যি দৃশ্য আপোনালোকক পোনপটীয়াকৈ আমি দেখুৱাই আছোঁ এয়া এইধৰণে আলফাৰ বহু সদস্যও ইয়াত আছে আৰু লগতে যি বহু দল সংগঠনৰ নেতৃত্ব ইয়াত আছে তেওঁলোক আহিছে আদৰণি জনাব আৰু ইয়াৰ পিছতেই কিছু সম্বৰ্ধনা অনুষ্ঠানৰ আয়োজন কৰা হৈছে কলাক্ষেত্ৰত পোনে পোনে ইয়াৰ পৰা আলফাৰ দলটো কলাক্ষেত্ৰলৈ যাব কলাক্ষেত্ৰত এক ভালকৈ এটা সম্বৰ্ধনা অনুষ্ঠানৰ আয়োজন কৰা হৈছে আৰু ইতিমধ্যে আপুনি দেখিছে এয়া টিভিৰ পৰ্দাত এয়া পোনপটীয়া সম্প্ৰচাৰ বিমান বন্দৰত এই ধৰণে আদৰণি জনাবলৈ সাজু হৈ আছে বা বিমান বন্দৰত আদৰণি জনোৱাৰ এইখিনি পৰ্ব আৰু ইয়াৰ ইয়াৰ উপৰি ইয়াৰ উপৰিও দেখা গৈছে যে যি তেওঁলোকক বাইক ৰেলী কৰি বা বাহনৰ ৰেলীৰে তেওঁলোকক লৈ যোৱা হ'ব চহী কৰি অহা বা চুক্তি কৰি উভতা দলটোক ৰেলী কৰি লৈ যাব কলাক্ষেত্ৰলৈকে কলাক্ষেত্ৰত বহুকেইটা সংগঠনৰ নেতৃত্বক সম্বৰ্ধনা জনোৱা হ'ব আৰু বিশেষকৈ সম্বৰ্ধনা জনোৱা হ'ব যিহেতু যিহেতু তাত বহু এই সমগ্ৰ জাতীয় অভিৱৰ্তনৰ প্ৰক্ৰিয়াত সহায় সহযোগিতা আগবঢ়োৱা সকলো বিভিন্ন দল সংগঠনৰ নেতৃত্ব বিশিষ্ট ব্যক্তিক সম্বৰ্ধনা জনোৱা হ'ব আমি সেই পুনৰবাৰ আমি হিৰকৰ সৈতে সংযুক্ত হ'ম তাৰ ঠিক পূৰ্বে আমি কিছু ভাষ্য আগবঢ়াই ল'ম দৰ্শকক আমি আশাবাদী আমি এই চুক্তিখনৰ যোগেদি অসমৰ খিলঞ্জীয়া জনগণৰ স্বাৰ্থ সুৰক্ষিত হ'ব বুলি আশাবাদী আৰু বিকাশৰো কিছু আমি আশা দেখিছোঁ গতিকে গোটেই বিষয়টোত ভাৰত চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰিব আৰু অসমৰ জনগণে যদি ইয়াৰ পৰা সুফল আদায় কৰিব বিচাৰে তেনেহ'লে এই চুক্তিখনক সমৰ্থন কৰি পিনি কামবোৰ যি পৰৱৰ্তী যিবোৰ কাম কাজ আছে কাম কাজখিনি আগবাঢ়ি যাব লাগিব আজি অসমৰ এটা এটা মানে চাৰপ্ৰাইজ বুলি ক'ব লাগিব যে এটা ইমান এটা জ্বলন্ত সমস্যা অসমৰ নিচিনাখন জ্বলন্ত সমস্যাত তেখেতক আমি আদৰণি জনাইছোঁ কলিতাজনৰ তৰফৰ পৰা আৰু চৰকাৰকো ধন্যবাদ দিছোঁ অসমৰ ইমান নিবনুৱা সমস্যা তেখেতক ক'লে যে নন্ত অহা আৰু পঞ্চাছ বছৰলৈকে এটা দীৰ্ঘমদী পৰিকল্পনা ল'বলৈ আমাৰ বিশ্বাস হৈছে তাৰমানে নতুন প্ৰজন্মৰ মাজত ৰেলীটো কেনেদৰে ওলাই হ'ব আপোনালোকে যিহেতু আহিছে ৰেলীটো ৰাষ্ট্ৰীয় ঘাইপথে যোৱা হ'ব কেনেদৰে ওলাই হ'ব ক'ত ক'ত আচলতে আদৰণি জনোৱা হ'ব এনেকৈ গৈ আপোনাৰ কলাক্ষেত্ৰত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যিটো হেৰি কৰিছে বা হোম মিনিষ্টাৰ আমাৰ সমস্যা অৰ্ণৱ দা আমাৰ জেনেৰেল ছেক্ৰেটাৰী গাড়ী ঘোমা চব ইহঁতে মানে চব মানিছে হাইলি চেটিছফাইড হাইলি ছেটিছফাইড ইতিমধ্যেদি যথেষ্ট দিন বিৰতিৰ পিছত কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰৰ চিন্তা চৰ্চা বা আলোচনা পন্থীৰ যিটো চিন্তা চৰ্চা আৰু যিখন চুক্তি হৈছে এই চুক্তিখনে উদূৰ ভৱিষ্যতৰ কাৰণে অসমৰ ৰাইজৰ খিলঞ্জীয়াৰ যিখিনি স্বাৰ্থ এই স্বাৰ্থখিনি পূৰণ কৰিব বুলি আমি আশাবাদী তাত চুক্তিত কথা উল্লেখ কৰা হৈছে প্ৰকল্পৰ পৰা আৰম্ভ কৰি গোটেইখিনি কথা আখৰে আখৰে পালন কৰা হ'ব আৰু সেই ধৰণৰ এটা ইংগিত ইতিমধ্যে কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে দিছে বা তেনেকুৱা ধৰণৰ ইংগিত এটা মুখ্যমন্ত্ৰীগৰাকীয়েও দিছে যে চুক্তি ৰূপায়ণ সম্পূৰ্ণকৈ কৰা হ'ব আৰু হিৰক যদি মালাকৰ সৈতে সংযুক্ত হৈছোঁ হিৰক যিকোনো মুহূৰ্ততে হয়তো আলফাৰ নেতাসকল ওলাই আহিব যিকোনো মুহূৰ্ততে হয়তো তেওঁলোক ওলাই আহিব আৰু তেওঁলোকক আদৰিবলৈ গামোচাৰ সৈতে এইধৰণে সাজু দেখা গৈছে বিভিন্নজনক আৰু ইয়াৰ ইয়াৰ লগতে চুক্তিৰ কথা যদি কোৱা যায় চুক্তিৰ থকা কথাখিনি যিমান সোনকালে ৰূপায়ণ হ'ব সেইখিনি বিষয়ৰ ওপৰতহে আচলতে সেইখিনি দিশটোহে আচলতে যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব নিশ্চয়কৈ গীতাশ্ৰী চুক্তি যিখিনি সানিৱিষ্ট কৰা হৈছে সেই চুক্তি যি হানিৱিষ্ট কৰা যিবোৰ আচলতে যিবোৰ কথা আছে সেই কথাবোৰ আচলতে শীঘ্ৰে যদি ৰূপায়ণ হয় তেন্তে সেয়া আটাইতকৈ গুৰুত্বপূৰ্ণ হ'ব আৰু বিশেষকৈ ক'ব বিচাৰি যিখন চুক্তি আচলতে স্বাক্ষৰ হ'ল সেই চুক্তিখনৰ অৰ্থনৈতিক ৰাজনৈতিক বা সেই চুক্তিখনৰ অৰ্থনৈতিক শিক্ষাৰ ক্ষেত্ৰত বা অন্যান্য ক্ষেত্ৰত যথেষ্ট যথেষ্ট কথাও লিখা আছে বিশ্ববিদ্যালয় হোৱাৰ কথা বা ক্ৰীড়া প্ৰকল্প হোৱাৰ কথা উল্লেখ আছে সেই চুক্তিবোৰ আচলতে সোনকালে ৰূপায়ণ হোৱাৰ কথাটো যি আচলতে শীৰ্ষ নেতৃত্ব আছিলে বা যি আলোচনা পন্থী যিসকল আলফা আছিলে ষোল্লজনীয়া যিটো দল আছিলে সেই দলটো দলটোকো আশ্বাস প্ৰদান কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে যে সেইবোৰ সোনকালে সোনকালে ৰূপায়ণ হ'ব আৰু লগতে মুখ্যমন্ত্ৰীয়েও সেই কথা স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু এই বৃহৎ যি চুক্তি সেই চুক্তি স্বাক্ষৰ কৰাৰ পিছতেই বা বৃহৎ বৃহৎ চুক্তিত যিবোৰ উল্লেখ আছে সেইবোৰ বৃহৎ বৃহৎ প্ৰকল্প সেইসমূহ আচলতে ৰূপায়ণ কৰাৰ ক্ষেত্ৰত চৰকাৰৰ ভূমিকা আটাইতকৈ কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰৰ ভূমিকা আটাইতকৈ গুৰুত্বপূৰ্ণ হ'ব আৰু ষোল্লজনীয়া ষোল্লজনীয়া যিটো দল আছিলে আলফাৰ নেতৃত্বৰ যিটো দল আছিলে সেই দলটো কিছু সময় পিছতেই আমি জনাতো এঘাৰ বজাৰ পূৰ্বে যি বজাৰ বিমান বন্দৰৰ পৰা বাহিৰলৈ প্ৰৱেশ কৰিব ইতিমধ্যে ন বাজি বিছ মিনিটত যিখন আচলতে ফ্লাইট আছিলে সেই ফ্লাইটখনত আহি আহি গুৱাহাটী বজাৰ বিমান বন্দৰত অৱতৰণ অৱতৰণ গৈছে বা তাতে উপস্থিত হৈছেহি আৰু তাৰপিছতেই দেখিব পোৱা গৈছে যে যিসকল আচলতে আলফা কেডাৰে হওক বা অন্যান্য যি দল সংগঠনৰ নেতৃত্ব হওক বা অন্যান্য যিসকল আছে আচলতে যিসকলে যি হয় বা পৰিয়ালৰ লোকে নিশ্চয় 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 তাত থকা উপস্থিত থকা লোকসকলৰ সৈতে আমি কথা পাতিবলৈ আৰু যত্ন কৰিম আপোনাৰ জৰিয়তে হিৰক যিহেতু আপুনি কৈছে যে এঘাৰমান বজাত হয়তো আলফা নেতৃত্ব ওলাই আহিব তাৰ ঠিক পূৰ্বে কলাক্ষেত্ৰৰ আমি দৃশ্য অকণমান দেখুৱাম হিৰক আপুনি আমাৰ সৈতে থাকক সংযুক্ত হৈ কিবা কৰিব কিন্তু আমাৰ সৈতে এই মুহূৰ্তত আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য সংযুক্ত হৈছে কলাক্ষেত্ৰৰ পৰা বলেন কলাক্ষেত্ৰত কিছু আয়োজন আছে কলাক্ষেত্ৰৰ সম্ভৱতঃ একমান বজাতহে যদি মই ভুল কৰা নাই অনুমান ঠিকে কৰিছোঁ উপস্থিত হ'ব আলফাৰ দলটো আৰু তাত সেইধৰণে কাৰ্যসূচী আছে কি কি কাৰ্যসূচী আছে মূলতঃ চক গীতাশ্ৰীয়ে বৰজাৰ বিমান বন্দৰৰ পৰা তেখেতসকলক আদৰি লৈ অহা হ'ব আৰু স্থানে স্থানে তেখেতসকলে যদি তাত সেনেকুৱা ধৰণৰ অনুষ্ঠান বা দল সংগঠন থাকিব তেওঁলোকৰ লগত মত বিনিময় কৰি সেইধৰণে আগবাঢ়িব গতিকে এই মুহূৰ্তলৈকে যিহেতুকে বৰজাৰ বিমান বন্দৰত আছে গতিকে এই স্থান আহি পোৱালৈকে প্ৰায় দুই তিনি ঘণ্টা সময় লাগিব কিন্তু সমান্তৰালভাৱে দিনৰ দুই বজাৰ লগে লগে ইয়াত এটা সম্বৰ্ধনা কাৰ্যসূচী ৰখা হৈছে যিসকলে আচলতে বিভিন্ন সময়ছোৱাত আলফাক তেখেতসকলে দিহা পৰামৰ্শ সহায় আগবঢ়াই আহিছে সেইসকল ব্যক্তিক আজি আমন্ত্ৰণ কৰা হৈছে বিভিন্ন জাতীয় দল সংগঠন অনুষ্ঠান প্ৰতিষ্ঠান ব্যক্তিক সম্বৰ্ধনা জনোৱা হ'ব আৰু সেই উদ্দেশ্যে দেখিবলৈ পোৱা গৈছে কলাক্ষেত্ৰত ইতিমধ্যেই এটা ইয়াত পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু আমি যদি দেখুৱাব পাৰোঁ যে সেই পৰিৱেশটো যে ইতিমধ্যেই সেইসকল ব্যক্তিক যিসকলক তেখেতসকলে আদৰণি আনিব আৰু আদৰণি লৈ অহাৰ কাৰণে তেখেতসকলক ইতিমধ্যে সেইসমূহ গামোচা তথা ফুল ইয়াত লৈ অহা হৈছে আৰু তেখেতসকলে একাধিক্ৰমে সেইসমূহ ইয়াত ব্যৱস্থা কৰি ৰখা হৈছে কাৰণ দুই বজাৰ যিসকল অতিথি আহিব সেইসকল অতিথিক তেখেতসকলে এই স্থানৰ পৰা আপ্যায়ন কৰিব্বৰ্ধনা জনাব গতিকে আশা কৰা হৈছে প্ৰায় কেইবাহাজাৰৰ লোক ইয়াত উপস্থিত থাকিব কাৰণ ডেজিগনেটেড শিবিৰত থকা সেইসকল সদস্যৰ পৰা আৰম্ভ কৰি আলফাৰ যিসকল মূৰ্তিলৈ ঘূৰি অহা সেইসকল নেতৃত্ব আৰু সমান্তৰভাৱে যদি আমি চাওঁ যে তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে যে আহ এই মুহূৰ্তত ষোল্লজনীয়া সেই দল ইতিমধ্যে বৰদাৰ বিমান উপস্থিত হৈছে ইয়াত কেইবাগৰাকীও সেই সময়ত উপস্থিত আছে গতিকে মই কথা পাতিলে আপোনাৰ ওচৰলৈ আহিবলৈ কাৰণ সেই যিখন প্ৰতীক্ষিত আলফা চুক্তি সম্পন্ন কৰি বা শান্তি চুক্তি সম্পন্ন কৰি ইতিমধ্যে তেখেতসকলৰ ৰাওনা হৈছে আৰু কেইটামান মুহূৰ্তৰ পিছতে এই স্থানত উপস্থিত হব আৰু তাৰ প্ৰাক মুহূৰ্তত আমি দেখিব এটা পৰিৱেশ দেখিব পোৱা গৈছে সকলোৱে আদৰৰ সম্ভাষণ জনাবলৈ এই মুহূৰ্তত সাজু হৈ উঠিছে আমি অসম ভাৰতৰ যিটো সংঘাত সমাধান সমাধানৰ বাবে সংযুক্ত মুক্তি বাহিনী ঊনৈছশ ঊনাশী চনৰ সাত এপ্ৰিলত গঠন কৰি আৰু আমাৰ গঠন হৈছিল তাৰ পৰিপ্ৰেক্ষিতত অসমৰ বহু জনগণ ইয়াত মৃত্যু হৈছিল আৰু সংযুক্ত মুক্তি বাহিনী বহু কেইদাৰ ইয়াত মানে শ্বহীদ হৈছিল তাৰ পৰিপ্ৰেক্ষিততে দুহেজাৰ ছয় চনত আমি জাতীয় শ্বহীদপৰা লৈক্য মঞ্চ অসম আমাক আমি গঠন কৰা হৈছিলে আৰু তাৰ আধাৰতেই আমি অসমত ৰক্ত পৰিৱেশ বিনাশ আমি কামনা কৰিছিলোঁ আৰু অসমৰ যাতে কোনো ব্যক্তিয়ে মৃত্যু হ'ব লগা নহয় তাৰ প্ৰাৰ্থনা জনাইছিলোঁ আৰু সন্মিলিত জাতীয় অভিৱৰ্তন নিঘাৰ চনত অনুষ্ঠিত হৈছিলে তাতো আমি বক্তব্য ৰাখিছিলোঁ যে আলফা অসম ভাৰতৰ সংঘাত সমাধান হওক আৰু আহি আহি ঊনত্ৰিছ ডিচেম্বৰ তাৰিখে এটা ঐতিহাসিক এখন দলিল ইয়াতে স্বাক্ষৰ হৈছে আমি আশাবাদী আৰু এতিয়াও বিস্তৃতভাৱে আমাৰ দাবী চনতখনৰ দিশসমূহ আমি পুংখানুভাৱে পৰ্যবেক্ষণ আমি কৰিবলৈ পোৱা নাই যদিও আমি আশাবাদী অসমত এটা শান্তিৰ পৰিৱেশ ঘূৰা ঘূৰি আহিব আৰু লগতে আমি আহ্বান জনাইছোঁ যিসকল ব্যক্তি এতিয়াও আমাৰ আহিবলৈ বাকী আছে সকলোৱে যাতে ঘৰৰ মানুহ ঘৰলৈ আহি মুক্ত মধেৰে আমাৰ সুস্থ জীৱন যাপন কৰিব পাৰে অসমখন উন্নতি হ'ব লাগে আৰু মানৱতা প্ৰতিষ্ঠা হ'ব লাগে আমি ইয়াকে কামনা কৰিছোঁ গোটেই সেই দীঘলীয়া সেই কেইবা দশকজোৰা পৰিক্ৰমাৰ কথা উল্লেখ কৰি যিসকল এতিয়াও অহা নাই তেওঁলোকৰ বাবে বাট মুকলি হোৱাৰ কথা এটা তেওঁ কৈছে বিভিন্ন প্ৰচেষ্টা কৰিছিলে সন্মিলিত জাতীয় অভিৱৰ্তনত এশ পোন্ধৰটা সংগঠনে অংশগ্ৰহণ কৰিছিলে আৰু অসমৰ চিন্তাশীল ব্যক্তি আৰু বিভিন্ন সংগঠনৰ প্ৰতিনিধি অৰিহণা আছে এই প্ৰতিনিধিসকলক ইয়ালৈ নিমন্ত্ৰণ কৰিছে বুলি আমি গম পাইছোঁ আৰু তাৰ পৰিপ্ৰেক্ষিততে আমাকো নিমন্ত্ৰণ কৰিছে আৰু সেই সূত্ৰে আমি আহি ইয়ালৈ যিমান দূৰ জানিব আপুনি শ্বহীদ পৰিয়ালৰ সমিতিৰ তৰফৰ আছে আছে হয় এই চুক্তিখনক লৈ বিভিন্নজনে বিভিন্ন ধৰণৰ এই মুহূৰ্তত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু সেইধৰণে আচলতে শ্বহীদ পৰিয়ালসমূহৰ পৰাও কিছুমান মন্তব্য আহিছে আপোনালোকে কি ধৰণে লৈছে আমি আমি কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা এতিয়া এটা কাড়েই আমি কৈ আছোঁ যিহেতু কেন্দ্ৰীয় নেতৃত্বসকল যিহেতু পোৱাহি নাই আমি বিস্তৃত ভাৱে তেখেতসকল আমাৰ লগত উতব জড়িত আমি তেখেতসকল আহি নোপোৱালৈকে আৰু গোটেই বিষয়বস্তুখিনি অধ্যয়ন নকৰাকে আমি মন্তব্য এতিয়ালৈকে পুনৰ এই গোটেইখিনি কথা পাতিম লগতে হিৰকজ্যোতি মালাকাৰে পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছে আমাক বিমান বন্দৰৰ পৰা আমি দুয়োগৰাকীৰ সৈতে পুনৰবাৰ সংযুক্ত হ'ম তাৰ পূৰ্বে এটা চমু বাণিজ্যিক বিৰতি এটা ল'ম আরতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথান স্টিল তিনিটা বজাত তিনিটা বজাত বিস্তৃতভাৱে আপোনালোকৰ সৈতে কথা বতৰা পাতিম এতিয়া ইয়াত আমি তালৈ বুলি আগবাঢ়িম কিন্তু গুৰুত্বপূৰ্ণ কথা সমালোচনা সমালোচনা হবই সমালোচনা হবই তাক সেই সমালোচনাক আমি আদৰণি জনাইছো আৰু তাক আশীৰ্বাদ হিচাপে আমি গ্ৰহণ কৰিছো এয়া খুব কৌশলপূৰ্ণ এটা মন্তব্য এটা অনুপ চেতিয়াৰ সমালোচনা হ'বই সমালোচনাখিনিক আদৰণি জনাইছে আৰু সমালোচনাখিনিক আশীৰ্বাদ হিচাপে লৈ আগবাঢ়িছে সমালোচনা থাকিবই আৰু ইয়াৰ গোটেই মন্তব্য পৰৱৰ্তী সময়ছোৱাত দিব আৰু এয়া জাপিৰে লগতে গামোচা পিন্ধে আদৰণি জনোৱাৰ এইখিনি মুহূৰ্ত বিমান বন্দৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাইছোঁ হিৰণজ্যোতি মালাকাৰ আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰৰ বিমান বন্দৰৰ পৰা হীৰকজ্যোতি মালাখাৰ ৰাস্তা সংযুক্ত হৈ হীৰক আপোনাৰ সৈতে সংযুক্ত হৈছোঁ আৰু এয়া যে দৃশ্য অনুপ চেতিয়া হওক বা অৰবিন্দ ৰাজখোৱাই হওক বা যিসকল চিত্ৰবন হাজৰিকা অসধৰ চৌধুৰী সকলোকে আদৰণি জনোৱা হৈছে তেওঁলোকে ষোল্লজনীয়া দল এটা আছিল দিল্লীত আঠজনা আঠজনীয়া আলফাল দলৰ চহী আছিল চকী পুথিন্দা বেবাৰী লগতে দেখা গৈছে এয়া ভিৰ এক তেওঁলোকক আদৰণি জনাবলৈ এয়া এটা ভিৰ আদৰণি জনাইছে তেওঁলোকক বিভিন্নজনে ৰাজু বৰুৱাক দেখা গৈছে গামোচাৰে আদৰণি জনোৱা হৈছে ৰাজু বৰুৱাক ঐতিহাসিক চুক্তি স্বাক্ষৰ আৰু চুক্তি স্বাক্ষৰ কৰি অৱশেষত বছৰৰ শেষৰ দিনটোত আহি উপস্থিত হৈছেহি দুহেজাৰ এঘাৰ চনৰ পৰা এলানি এলানি গৈ আলোচনা তাৰপিছত দীঘল সময় এটা দীঘলীয়া সময় এটা পাৰ হৈ গ'ল সেই দুহেজাৰ এঘাৰ চনৰ পৰা চাবলৈ গ'লে দুহেজাৰ তেইছ বাৰ বছৰৰ এইখিনি সময়ছোৱাত অৱশেষত চুক্তিখন স্বাক্ষৰিত হ'ল আৰু ঊনত্ৰিছ ডিচেম্বৰৰ দিনটো ঐতিহাসিক হিসাবে রয়ে যাব কেন মুহূর্তে আলফার আলোচনা পন্থীর এই যে গোটাই চুক্তি স্বাক্ষর হল আর চুক্তিত বহুখিনি কথা প্রকল্পর আরম্ভ কাহিনির আরম্ভ করি আর সুরক্ষার কথা শুভ জয় সুরক্ষার কথা বহুখিন উল্লেখ আছে আর ইয়াৰ পিছতে এই যে দৃশ্য আপনি দেখেছে হেটা উপার এফে তারপর আপনি হেতা হেঁতা করা পিছতে পিছনে কলাক্ষেত্র যাব আৰু পৰৱৰ্তী সময়ছোৱাতো আমি পোনপটীয়াকৈ সম্প্ৰচাৰ দেখুৱাই গৈ থাকিম এই মুহূৰ্তত বাতৰি সামৰিছো নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল